এয়া আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহ। অনুষ্ঠান প্ৰচাৰিত হৈছে এফ এম বেণ্ডৰ 101.6 মেগাহাৰ্জত, মেডিয়াম ৱেভৰ 411.5 মিটাৰ 729 কিলোহাৰ্জত। এই অনুষ্ঠানটি আপোনালোকে নিউজ অন AIR আৰু AIR ৰেডিঅ'ৰ পৰাও শুনিব পাৰে। এতিয়া আগবঢ়াইছো আমাৰ যুৱবাণীৰ পৰা। আমাৰ যুৱবাণীৰ পৰা এই অনুষ্ঠানটিত যুৱ কৰ্মশালাৰ এটি নতুন খণ্ডলৈ মই ইন্দ্ৰজিৎ দাসে আপোনালোক আটাইকে আদৰণি জনাইছো। যুৱ কৰ্মশালাত ইতিমধ্যে আমি ভূপেন হাজৰিকা আৰু জয়ন্ত হাজৰিকাৰ গীতৰ ধাৰা সম্পৰ্কে 4টা খণ্ডত আলোচনা কৰিছো। আজি আমাৰ যুৱ কৰ্মশালাৰ বিষয় হৈছে ৰুদ্ৰ বৰুৱাৰ গীত। ৰুদ্ৰ বৰুৱাৰ গীতত আমি নিভাজ মাটিৰ গোন্ধ পাওঁ, সেই গীতসমূহ আমাৰ হৃদয়ত সজীৱ হৈ আছে। সেই গীতসমূহৰ চৰ্চা কৰাৰ বাবেই আজি যুৱ কৰ্মশালাৰ আমি আয়োজন কৰিছো। আজি আমাৰ সমল ব্যক্তিৰূপে উপস্থিত আছে আকাশবাণী গুৱাহাটীৰ লোকগীতৰ বি হাইগ্ৰেডৰ শিল্পী আৰু বৰগীতৰ বি গ্ৰেডৰ শিল্পী আৰু ৰুদ্ৰ বৰুৱাৰ গীতৰ এগৰাকী বিশেষজ্ঞ হেমেন্দ্ৰ কুমাৰ দাস। তেখেত বৰপেটাৰ পৰা আহিছে, আপোনাক আমি আদৰণি জনাইছোঁ। নমস্কাৰ। তেখেতৰ সৈতে আজিৰ এই যুৱ কৰ্মশালাত আমাৰ গীতৰ পাঠদানত তেখেতক সহযোগ কৰিব তেখেতৰ সহধৰ্মিনী তথা আকাশবাণী গুৱাহাটীৰ আধুনিক গীতৰ বি হাইগ্ৰেডৰ শিল্পী তথা বৰগীতৰো শিল্পী তেখেত গীতাঞ্জলি গায়ন দাস। আপোনাক আদৰণি জনাইছোঁ। নমস্কাৰ। আৰু আমাৰ অংশগ্ৰহণকাৰী হিচাপে উপস্থিত আছে বিশ্বনাথ চাৰিআলিৰ পৰা আহিছে অবিনাশ নেওগ। অবিনাশক আদৰণি জনাইছোঁ। ধন্যবাদ। আমাৰ সৈতে আছে নলবাৰীৰ পৰা আহিছে চাইনিকা বৈশ্য। চাইনিকা আদৰণি জনাইছোঁ। ধন্যবাদ দাদা। আমাৰ সৈতে আছে ডিব্ৰুগড়ৰ পৰা অহা প্ৰিয়ংকা ভৰদ্বাজ। প্ৰিয়ংকা আদৰণি জনাইছোঁ। ধন্যবাদ। আমাৰ সৈতে আছে ঘিলামৰাৰ যুৱক আৰু গীতৰ চৰ্চা কৰি থকা নেপুৰ ৰঞ্জন হাজৰিকা। নেপুৰ আদৰণি জনাইছোঁ আমাৰ অনুষ্ঠানত। আমাৰ সৈতে আছে তেজপুৰৰ পৰা, আমাৰ সৈতে আজিৰ অনুষ্ঠানত ভাগ লৈছে তেখেত হ'ল নিমিষা ভৰালী দাস। নিমিষা আমাৰ অনুষ্ঠানত আদৰণি জনাইছোঁ। ধন্যবাদ দাদা। আৰু তবলাত আজি সংগত কৰিব আমাৰ মিৰ্জাপুৰৰ পৰা আহিছে অংকুৰ দাস। অংকুৰ আদৰণি জনাইছোঁ। ধন্যবাদ। আমি যিহেতু ৰুদ্ৰ বৰুৱাৰ গীতৰ কথা পাতিম আৰু আপুনি বিভিন্ন ঠাইত ৰুদ্ৰ বৰুৱাৰ গীতৰ প্ৰশিক্ষণ দিয়ে আৰু পৰিয়ালৰ ফালৰ পৰাও যেতিয়া ৰুদ্ৰ বৰুৱা গীতৰ কৰ্মশালা আয়োজন কৰা হয় তেওঁলোকেও আপোনাকেই এই দায়িত্ব অৰ্পণ কৰে। গতিকে আজিৰ যিহেতু আমি যুৱ কৰ্মশালা অনুষ্ঠানত ৰুদ্ৰ বৰুৱাৰ গীতৰ কথা পাতিম, প্ৰথমে ৰুদ্ৰ বৰুৱাৰ গীত সম্পৰ্কে আপুনি যদি অলপ কয় সকলোকে ভাল লাগিব। নমস্কাৰ। ৰুদ্ৰ বৰুৱাৰ জন্ম হৈছিলে নগাঁও পুৰণি গুদম অঞ্চলৰ ভীমৰ গাঁও বুলি এখন গাঁৱত, এটি অখ্যাত কৃষক পৰিয়ালৰ ঘৰত। ৰুদ্ৰ বৰুৱাৰ 8 বছৰ বয়সতে দেউতাক ঢুকাইছিল, লগত থাকিল মাক, এগৰাকী বায়েক আৰু ভনীয়েক। সেই সময়ত তেওঁৰ অৱস্থা খুব বেয়া। তেওঁ মানে এই পথাৰ সমাৰত ঘূৰি ফুৰিছিল, গৰখীয়াৰ লগত বিহু গাইছিল। তাৰপিছত তেখেতৰ ঘৰৰ কাষেৰে কলং নৈ বৈ গৈছিল আৰু ঘৰৰ কাষত এটি নামঘৰ আছিল। সেই নামঘৰত সদায় ৰাতিপুৱা আবেলি প্ৰসংগ হয়, তাত ভাওনা হয়। মানে তেওঁ সকলোবিলাক বস্তু একেবাৰে ইমান মনত ৰাখি থৈছিল, তেওঁ ভাওনাত অভিনয়ো কৰিছিল আৰু প্ৰসংগ আদি সলসলীয়াকৈ গাব পাৰিছিল। তাকে সমল কৰি লৈ তাৰপিছত তেওঁ গীত লিখা আৰম্ভ কৰিলে। তেওঁৰ বিশেষকৈ চহা জীৱনৰ, গ্ৰাম্য জীৱনৰ সুখ দুখ, হাঁহি কান্দোন, এইবিলাকক লৈ মানে বিশেষভাৱে তেওঁ গীত লিখিছিল। বনগীত হিচাপত মানে যিখিনি বনগীত আছিল সেই বনগীতখিনিক আকৌ অলপ উচ্চ চিন্তাৰে তেওঁ আগবঢ়াই নিয়াৰ কাৰণে বনগীত লিখিছিল। তাৰ পৰা নগাঁৱৰ পৰা শ্বিলঙত আহে প্ৰথম। শ্বিলঙত এটি সৰু চাকৰি কৰে, তাত অনাতাঁৰ কেন্দ্ৰত তেওঁ গীত গাইছিল। আৰু সেই সময়ত ৰুদ্ৰ বৰুৱা বুলি ক'লে আৰু বিৰাট, এটা হাৰমনিয়াম আৰু তবলাযোৰ। গতিকে এনেকৈ তেওঁ বহুত গীত, বিখ্যাত গীত ৰচনা কৰিছে। তেওঁ অকল নিজে গীতিকাৰ বুলি তেওঁ সুৰ কৰি গায় তেনেকুৱা নহয়, তেওঁ আনৰ গীতো সুৰ কৰি গাইছে। তোমালোকে গম পোৱা যোন ধনে জোনালীতে, তাৰপিছত কলৰ পাতত কাউৰি পৰে, এইবিলাক কেশৱ মহন্তদেৱে লিখা কলৰ পাততে কাউৰি পৰে, তেনেকুৱা। আৰু তেওঁৰ প্ৰিয় শিষ্য আছিলে অনিমা ভট্টাচাৰ্যী, খগেন মহন্ত, কলৰে পাততে কাউৰি পৰে। সেই সময়ত মানে ৰুদ্ৰ বৰুৱাদেৱে যিখিনি সুৰ কৰিছিল কেশৱ মহন্তৰ গীতত, সেইবিলাক তোমালোকে এতিয়াও চাগে গম পোৱা, ও সুৰৰ ল'ৰা নাও তোমাৰ এৰা, এইবিলাক। গতিকে তেওঁ আচলতে অকল বনগীত বুলি নহয়, তেওঁ স্বভাৱশিল্পী বুলি আমি ক'ব পাৰোঁ। কাৰণ তেওঁ কিছুমান জীয়া কাহিনীক লৈ তেওঁ গীত ৰচনা কৰিছিল। নামতী এগৰাকীক লৈ,
হয়েরা জেতুকি বাই চুলিতর পকালি দাঁতবুর হরালি। তারপিছত এই এদিন হঠাৎ হাই রোডত এগারী হেই ভারুই বলে কয় যে আমার ভার বই যে হাতল মানে বস্তু বিকিব নিয়ে হে মানে এক্সিডেন্ট হয়ে তাত হেৰি হাই রোডত ঢুকাই থাকিল। সেই তাক লো লিখিছিল মানে এটা হেৰি কৰি বাড়িরে পান পারি লই ঠনাই ওলাল হাতল। হ্যাঁ বড় ধুনিয়া গান। তারপর প্রথম অবস্থা এনেকা অবস্থা রোড মহরার কামও করেছিল। সেই কাম করে থাকতে এই যে ছালীবিলাকে নদীর পারত পানি আনব যায় তাতো গীত লিখে বুয়তী নদীর পারে মোর সরকি গাঁখানি। তারপর কাষত কলসি হালি জালি কোন মেনকা আহে ইত্যাদি এনেকা। গতি আমি সৃষ্টিবিলাক তোমালোকর মাজর আমি জিয়াই থাকাটো বিচার। তোমালকে আজি শিকিছা আৰু কালি তোমালকে আনক শিকাবা, আজি পাঁচজনে শিকিছা পঞ্চাশজনক শিকাবা, এনেকে তেওঁলোকে কার কারণে করেছিল? আমার কারণে তো করেছিল, ভবিষ্যৎ প্রজন্মর কারণে করেছিল। আর তেওঁলোকৰ গীতবিলাকত একটা মেসেজ আছে। আর ভারত চীন যুদ্ধৰ সময়ত তেওঁ শিল্পী দল লৈ অরুণাচলৰ বমদিলাত গৈছিল। কিন্তু আজিকালি আমার তেনেকে কোনবা যাব নেকি? যুদ্ধ হলে পলাব। গতি তেনেকুৱা আছিল। আর শিল্পীর মূল বুজা বুলি যে কয় তেওঁ শেষলৈকে সাংস্কৃতিক সঞ্চালকালয়ৰ সঞ্চালক আছিল, শেষলৈ তেওঁ মানে কি শিল্পীর লগত সমান হয়ে যায়, বাহিরত শিল্পী দল লৈ যায় এই অমুক গ্রুপটো খালে নে নাই, তমুক গ্রুপটো খালে নে নাই, এইবিলাক সকলখিনি কথা তেওঁ খবর রাখে। হ্যাঁ খবর রাখে। তারপর আমার জ্যোতি ভারতী ফিল্ম স্টুডিও, আমার হেৰি জ্যোতি চিত্রবন, লুইটকো রাজ্য সংগীত মহাবিদ্যালয়, এইবিলাক তেওঁর সময়তে স্থাপন হয়, তেওঁর যথেষ্ট অরিহণা আছে। ভাল লাগিছে আপুনি ইমান ধুনীয়াকৈ কথাখিনি কৈছে আৰু আমি জনা উচিত তেখেতৰ বিষয়ে আৰু তেখেতৰ গীতৰ আমি চৰ্চা কৰিম। আজি এই খণ্ডটিত আপুনি কোনটো গীত শিকাব? মই প্ৰথম টিপ টিপ টপ টপ মানে বাৰিষা কালত শ্বিলঙত আছিল, সেই সময়ত বাৰিষা কালক লৈ লিখিছিল। কোন সময়ত কি লিখে তো মই কৈছোঁ, স্বভাৱ শিল্পী কিবা এটা দেখা পালে লিখি দিলে এনেকুৱা কথা, তে কেনেকৈ টিপ টিপ টপ টপ অগণন কণ কণ বাৰিষাৰ সময় পৰিৱেশক লৈ লিখিছিল তেওঁ। আমি আৰম্ভ কৰোঁ নেকি? এবাৰ গীতটি পঢ়ি দিলে ভাল হ'ব। টিপ টিপ টপ টপ অগণন কণ কণ বাৰিষাৰ টোপাল সৰে, হৰ হৰ খল খল অহৰহ নামে ঢল পথাৰ উপচি পৰে, গিৰ গিৰ গুৰ গুৰ বতৰৰ হুৰ হুৰ আকাশ ফালু ফালু কৰে, চিকমিক বিজুলি জিকমিক উজলি গাৰ দেওধনি চৰে, বতাহৰ খন খন থৌ কিবা থৌ মন গছৰ আগে আগে লৰে, ঠন ঠন টাক টাক জৰ জৰ সৰে পাত ডাল ভাগি ভাগি পৰে। ডাল কি হ'ব? টিপ টিপ টপ টপ অগণন কণ কণ বাৰিষাৰ টোপাল সৰে, হৰ হৰ খল খল অহৰহ নামে ঢল, হৰ হৰ খল খল অহৰহ নামে ঢল পথাৰ উপচি পৰে, পথাৰ উপচি পৰে, পথাৰ উপচি পৰে, পথাৰ উপচি পৰে, অগণন কণ কণ টিপ টপ টপ অগণন কণ কণ বাৰিষাৰ টোপাল সৰে, হৰ হৰ খল খল অহৰহ নামে ঢল, হৰ হৰ খল খল অহৰহ নামে ঢল পথাৰ উপচি পৰে। কোৱাচোন পথাৰ উপচি পৰে, পথাৰ উপচি পৰে, পথাৰ উপচি পৰে। এতিয়া ছোৱালীটি গাই নিদিলে হ'ব, ধুনীয়াকৈ গাইছা। এইখিনি হ'ল স্থায়ী ন? আকৌ গোৱা, এতিয়া মই নাগাওঁ। এক দুই তিনি চাৰি টিপ টপ টপ অগণন কণ কণ, টিপ টিপ টপ টপ অগণন কণ কণ বাৰিষাৰ টোপাল সৰে,
ভাগি পড়ে
পাত ঠন ঠন টক টক জয় জয় হরে পাত ডাল ভাগি ভাগি পড়ে ডাল ভাগি ভাগি পড়ে ডাল ভাগি ভাগি পড়ে ডাল ভাগি ভাগি পড়ে টিপ টিপ টপ টপ অগণন কন কন টিপ টিপ টপ টপ অগণন কন কন বাড়ি টুপাল হরে হর হর খল খল অহরহ নামে ধল হর হর খল খল অহরহ নামে ধল পথারু পুষি পরে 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 কেনেকুৱা লাগিল? তোমালোকে খুব সোনকালে আয়ত্ত কৰি ল'লা, দহ মিনিটমান হ'ল চাগে না? বঢ়িয়া। এইবাৰ প্ৰথমৰ পৰা তোমালোকে গোৱাচোন। এতিয়া এটা অলপমান ডাউট আছিলে, সুধিলো স্থায়ীৰে লাষ্টৰ লাইনটো পথাৰ উপচি পৰে, সেই লাইনটোৰ নিচিনাকৈ বাকী যোন দুটা আপোনাৰ হেৰি আছে, নোটেশ্যনখিনি যেতিয়া চাবা তেতিয়া গোটেইখিনি একেই দেখিবা। এইবাৰ ফাইনেল ধুনীয়াকে গাই দিয়া, তাৰপিছত যদি মানে তোমালোকৰ যে আমি পাৰে হৈছে আমাৰ, তেতিয়া আমি নেক্সট এটা যাম। 1, 2, 3, go টিপ টিপ টপ টপ অগণন কন কন টিপ টিপ টপ টপ অগণন কন কন বাৰিষাৰ টোপাল হৰে হৰ হৰ খল খল অহৰহ নামে ধল হৰ হৰ খল খল অহৰহ নামে ধল পথাৰ উপচি পৰে পথাৰ উপচি পৰে পথাৰ উপচি পৰে পথাৰ উপচি পৰে টিপ টিপ টপ টপ অগণন কণ কণ টিপ টিপ টপ টপ অগণন কণ কণ বাৰিষাৰ টোপাল সৰে হৰ হৰ খল খল অহৰহ নামে ধল হৰ হৰ খল খল অহৰহ নামে ধল পথাৰ উপচি পৰে পথাৰ উপচি পৰে পথাৰ উপচি পৰে পথাৰ উপচি পৰে অগণন কণ কণ টিপ টিপ টপ টপ অগণন কণ কণ বাৰিষাৰ টোপাল সৰে হৰ হৰ খল খল অহৰহ নামে ধল হৰ হৰ খল খল অহৰহ নামে ধল পথাৰ উপচি পৰে পথাৰ উপচি পৰে পথাৰ উপচি পৰে পথাৰ উপচি পৰে জয় জয়
হরে পাক হন তক তক জোর জোর হরে পাক ডাল ভাগি ভাগি পরে ডাল ভাগি ভাগি পরে ডাল ভাগি ভাগি পরে ডাল ভাগি ভাগি পরে টিপ টিপ টপ টপ অগণন কন কন টিপ টিপ টপ টপ অগণন কন কন বারিষাৰ টোপাল হৰে হৰ হৰ খল খল অহৰহ নামে ঢল হৰ হৰ খল খল অহৰহ নামে ঢল পথাৰ উপচি পৰে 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 এতিয়া তোমালোকৰ অনুমতি কথা মানে এইটো যদি মানে আমাক ক্লিয়াৰ কৰি দিয়া যে আমাৰ হৈছে এইটো তেতিয়া আমি নেক্সট এটা যাম আৰু যদি বোলে নহয় অলপ কনফিউজ আছে তেতিয়া আকৌ চাম ছাৰ চিকমিক বিজুলী আৰু জিকমিক বিজুলী অসমত এটা দেখাই দিয়কচোন অঁ কেনেকুৱা লাগিল শব্দবোৰ সহজ আৰু তেওঁ মানে এই বিশেষকে এই বনগীত সুৰীয়া বা আমাৰ যিখিনি কেঁচা মাটিৰ গোন্ধ থকা গীত সেইবিলাকত তেওঁৰ কিছুমান থেউকি আছে সেই থেউকিবিলাক তোমালোকে যদি কেইটামান গীতত আয়ত্ত কৰি ল'ব পাৰা বাকী গীতবিলাকত সহজ হৈ যায় যেনেকে ঠন ঠন টাক টাক জৰ জৰ হৰে পাত এনেকুৱা লাগে যে পাতটো সঁচাকে সেনেকে হৰি আছে হয় গিৰ গিৰ গুৰ গুৰ আকাশ ফালু ফালু কৰে চিঞৰি দিছে আকাশ ফালু ফালু কৰে এটি বৰ ধুনীয়া গীত শিকালে আপুনি অতি সহজ সৰল ভাষা আৰু মাটিৰ গুণ থকা এটি গীত আপুনি শিকালে এইবাৰ আপুনি কোনটো গীত শিকাব এইবাৰ মই বগা বৰফত বঙহৰ তেজ এই গীতটি শিকাম এই গীতটি যেতিয়া ভাৰত চীনৰ যুদ্ধ হৈছিল তেতিয়া তেওঁ ৰুদ্ৰ বৰুৱাদেৱে শিল্পী দল লৈ তাত মানে সৈন্য বাহিনীবিলাকক মানে উৎসাহিত কৰাৰ কাৰণে শিল্পী দল লৈ গৈছিল সেই সময়ত তেওঁ গান লিখিছিল আয়ুন একান্দিপি তই হেজাৰ বিজাৰ জোৱানেৰে আমাৰ দেশৰ সীমান্ততে কুশলে আছো মই চিঠি নিচিনা চিঠি নিচিনা ভনীজনীৰ চিঠিখনি মই আজিৰ ডাকত পালোঁ মানে সেই সময়ত ডাকৰ হে হেৰি গাঁৱৰ খবৰ শুনি আই মই দুগুণে বল পালোঁ মানে গাঁৱৰ তিৰোতাই কৈছে আমাৰ হাতৰ খাৰু কাণৰ কেৰু আমি চব বন্ধ কৰি দিম তোমালোকে লাগি থাকা এনেকুৱা কাহিনী লৈ মানে সেই গীতটি আছিল আৰু অনুৰূপ এইটো মানে এই বগা বৰফ মানে বৰফত আহত সৈনিকবিলাকৰ তেজবিলাক যে মানে হেৰি হৈ থাকে আৰু সেই তেজ নিশ্চয় ব্ৰহ্মপুত্ৰৰ কোনোবা মৃত ব্যক্তিৰো তেজ বৰফৰ পৰা আহি ব্ৰহ্মপুত্ৰৰ বুকুত বহি যায় তেনে সেই সেই উদ্দেশ্যত লিখা গীতটি মানে স্বদেশ প্ৰেমৰে উদ্বুদ্ধ এটি গীত বিৰাট আৰু আমি যিহেতু এতিয়া আমাৰ দেশৰ স্বাধীনতাৰ 75 বছৰ উদযাপন কৰিছোঁ গতিকে এইখিনি সময়ত আসলে স্বাধীনতার সেই সময়খিনিক বা স্বদেশ প্রেমের উদ্বুদ্ধ এই কথা বা গীত এইসমূহৰ চৰ্চাৰ জৰিয়তে আমি আসলে প্রতিটো প্রজন্মই আমি উদ্বুদ্ধ হব পাৰো গতিকে ভাল লাগিব আপুনি এই সুন্দর গীতটি নির্বাচন কৰিছে এইটো শিকালে আমারও ভাল লাগিব মই শিল্পীসকলক কব খুজো এই এনেকুৱা ধৰণৰ গীতবিলাক খুব শ্রদ্ধা সহকারে আন্তরিকতা সহকারে মানে শিকি লব লাগে কারণ ইয়াত আমার মেসেজ আছে দেশখনের প্রতি আমারও কিবা আছে গতিকে এই কথাবিলাক লগত উদ্বুদ্ধ হয়ে আমিও যাতে কিবা এটা সমাজের কিবা ভাল কাম করব পাৰো সেইটো এইটো গানটো সহজ দেই টান বলি ভাবি নলবা মানে টান বলি ভাবিলে আৰু টানে হৈ যাব আমি অলপ অলপকে উইদাউট তাল যাম ফুটো লওয়ার কারণে বগা বরফর বহর তেজ পড়িলে নিগরি নিজরি সেই তেজ লই লুই তর
একে সুৰে প প প ধনি ধ প বগ বৰফ প প প প ধনি ধ প বঙৰ তেজ পৰিলে নিজৰি নিজৰি সেই তেজ লৈ তলৰ পা ওপৰৰ পা সেই তেজ লৈ লৈ তৰ ধ আহিলে বাগৰি বাগৰি বগ বৰফ বঙহৰ তেজ পৰিলে নিগৰি নিজৰি সেই তেজ লৈ লৈ তৰ ধ আহিলে বাগৰি বাগৰি বাই কোয়া নাই পাক
তলৰ পা লৈ পৰা পা আহি যাব ওপৰৰ পা মানে অৰিজিনটো আহি যাব আকৌ আৰু কিবা আছে যদিও দুখ পাইছো কিন্তু মই ইমান চকু পানী মই মচি লৈছো হব এইখিনি একদম এইখিনি দুখ লগা বুকুর তেজেরে রঙা করি মাটি ধন্য করিলে জীবন যার বুকুর তেজেরে রঙা করি মাটি ধন্য করিলে জীবন যার হে আত্মার খান্তির ভাবে কীর্ণ তো করু আত্মার শান্তির ভাবে কীর্ণত করু আজি আমার এখানে বড় বেয়া লাগে
আমাক নিরাপত্তা দিয়ার কারণে তেওঁলোকে কিমান কষ্ট করে আছে দিন রাতি, নহয় কি নত করো, মূর দোয়াই দিও, বুকুৰ তেজেৰে ৰঙা কৰি মাতি ধন্য কৰিলে জীৱন যায়, বুকুৰ তেজেৰে ৰঙা কৰি মাতি ধন্য কৰিলে জীৱন যায়, এই আত্মাৰ শান্তিৰ বাবে কীৰ্ণত বুকুৰ তেজেৰে ৰঙা কৰি মাতি ধন্য কৰিলে জীৱন যায়, বুকুৰ তেজেৰে ৰঙা কৰি মাতি ধন্য কৰিলে জীৱন যায়, আত্মাৰ শান্তিৰ বাবে কীৰ্ণত কৰো আজি আমাৰ, আত্মাৰ শান্তিৰ বাবে কীৰ্ণত কৰো আজি আমাৰ, আৰু হাজাৰ বীৰৰ ত্যাগৰ কাহিনী আকৌ আৰু হাজাৰ বীৰৰ ত্যাগৰ কাহিনী আকৌ এবাৰ সুৰী, আৰু এটা লগত ধৰিব লাগিব ন, এটা চৰতে আছে আৰু হাজাৰ বীৰৰ গপ পা সা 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 এটো, আৰু হাজাৰ বীৰৰ ত্যাগৰ কাহিনী আকৌ আৰু হাজাৰ বীৰৰ ত্যাগৰ কাহিনী আকৌ এবাৰ কুঁৱৰী, আগবাঢ়ো আমি এই বাটে দিয়ে, প্ৰথমটো পাঠ ৰৈছে আগবাঢ়ো আমি দা পা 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 পাগাৰে ধাপগারে রে রে হেই বাতে দিয়ে, আগ বাড়ো আমি হেই বাতে দিয়ে, তারপর ভয় সংকোচ তলর পার করা, ভয় সংশয় পাহুরি, হব আৰু হাজাৰ বীৰৰ ত্যাগৰ কাহিনী আকৌ এবাৰ কুঁৱৰী, আৰু হাজাৰ বীৰৰ ত্যাগৰ কাহিনী আকৌ এবাৰ কুঁৱৰী, আগবাঢ়ো আমি এই বাটে দিয়ে কোৱা নাই তথাপি, বিৰু
খুব ভাল লাগিল আজি দুটি গীত আমি শিকিলোঁ সকলোৱে আৰু শ্ৰোতাসকলেও নিশ্চয় ভাল পাইছে আৰু গীত দুটি নিৰ্বাচন ইমান ভাল হৈছে সচৰাচৰ যিকেইটা গীত শুনি থাকোঁ তেনেকুৱা গীত আপুনি নিৰ্বাচন কৰা নাই আৰু অতি ভাল লগা দুটি গীত আৰু এটি গীতত আমি মাটিৰ গোন্ধ পাওঁ আনটি গীতত আমি স্বদেশ প্ৰেমৰ কথা আছে গতিকে ভাল লাগিল হেমেন্দ্ৰ কুমাৰ দাস আৰু গীতাঞ্জলি গায়ন দাস আপোনালোকক ধন্যবাদ জনাইছোঁ অবিনাশ নেওগ চাইনিকা বৈশ্য নেপুৰঞ্জন হাজৰিকা নিমিষা ভৰালী দাস আৰু প্ৰিয়ংকা ভৰদ্বাজ ধন্যবাদ জনাইছোঁ আজিৰ এই কৰ্মশালাত অংশ লোৱাৰ বাবে আৰু ধন্যবাদ জনাইছোঁ অংকুৰ দাস তবলাত ইমান ধুনীয়াকৈ সংগত কৰিছে ভাল লাগিল আৰু আজিৰ খণ্ডটি আমি ইয়াতে সামৰিব বিচাৰিছোঁ এই গীতটি আমি আকৌ এবাৰ শুনিম কিন্তু পৰৱৰ্তী খণ্ডত পৰৱৰ্তী খণ্ডত আমি আকৌ লগ পাম আৰু দুটি গীত আমি ৰুদ্ৰ বৰুৱাদেৱৰ শিকিম আপোনাৰ পৰা নিশ্চয় অনুষ্ঠানটি আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিৰ ইমানতে অন্ত পৰিল অনুষ্ঠানটি প্ৰযোজনা কৰিলে ইন্দ্ৰজিৎ দাসে Thank you.